মৰ্নিং এভৰিওৱান, কি খবৰ সকলোৱে? আশা কৰোঁ সকলোৱে ঘৰ ভাল। বন্ধু বান্ধৱীসকল, আপোনালোকৰ নতুন বছৰ কেনেদৰে পাৰ হৈছে মোক কমেণ্ট এটা কৰি জনাব। মোৰ পিছে ভালেই গৈ আছে, কিন্তু এবাৰ বৰ্ষচক্ৰটোহে বেয়া। এবাৰ ৰসাতল পৰিছে। ৰসাতল হ'লে বৰবিহে বাৰু বেয়া নহয়, কিন্তু বেমাৰ আজাৰ হয় বুলি কয়। সেয়েহে আজি ৰাতিপুৱাতে দানটো দিলোঁ আৰু চাদৰ মেখেলাযোৰ পিন্ধি আছিলোঁ কাৰণে ভাবিলোঁ এইখিনিৰ পৰা ভিডিঅ' এটা আৰম্ভ কৰি দিওঁ। আৰু মই আপোনালোকক জনাইছিলোঁৱেই যে মোৰ দুমাহৰ পিছত বিয়া। চ' বিয়াৰ যা যোগাৰ চলি আছে বাৰু, আৰু বিয়াৰ বজাৰবিলাকো কৰি থকা হৈছে লাহেকৈ। আৰু আজিও টাউনৰ ফালে যাম বুলি ভাবিছিলোঁ, মানে বিয়াৰ কাৰ্ড ছপা কৰিবলৈ যাম বুলি ভাবিছিলোঁ। বিয়াৰ কাৰ্ডকেইখনতো মেইন হয়, মানুহ মতাৰ আগত সেইখন ছপা কৰিব লাগিব। পিছে বতৰটো বেয়া, আজি ৰাতিপুৱাতে বৰষুণ দিছে। যদি বতৰ ভাল হয় তেতিয়াহ'লে যাম বুলি ভাবিছোঁ। সেয়েহে বোলো এইখিনিৰ পৰা ব্লগটো আৰম্ভ কৰি দিওঁ, আপোনালোকক আজি দেখাম আজি দিনটোত কি কি কৰা হয়। চ' সেয়াই, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা লাগে। আৰু আপোনালোকে মোক বহুত বেছি মৰম দিব বুলি আশা ৰাখিলোঁ। তেনেহ'লে বলক ভিডিঅ'টোখিনি পৰা। চ' ফাইনেলি বতৰটো ভাল কৰিলে পাছবেলা সময়লৈ, সেয়েহে টাউনৰ ফালে ওলাই আহিছোঁ। আৰু আমি যেতিয়া মানে টাউনলৈ আহোঁ তেতিয়া ট্ৰেইনখন পাওঁৱেই, ইমান ধুনীয়া টাইমিংটো মিলি যায় নহয়। চ' ইয়াত ট্ৰেইন যোৱালৈ ৰখি আছোঁ। চ' টাউন গৈ পাইলোঁ, তাৰপিছত আপোনালোকে একেবাৰে দেখাই আছোঁ। চ' ইয়াত ফাইনেলি আহি পাই গ'লোহি প্ৰভাতী প্ৰেছ। প্ৰেছে হয়, মই পিছে প্ৰথমবাৰ আহিছোঁ সেয়েহে বৰ বিশেষ নাজানো, সেয়েহে আপোনালোকক ভিডিঅ' কৰি দেখাই দিছোঁ। আৰু এতিয়া এয়া কাৰ্ড ছিলেকশ্যন কৰি থাকোঁতে মানে কোনখন লওঁ কোনখন নলওঁ এনেকুৱা লাগিছিলে। চ' ফাইনেলি এখন ল'লোঁ বাৰু, আৰু একদম চিম্পুলকৈ এখন লৈছোঁ, কাৰণ মই ভাবোঁ এনেকুৱা বস্তুবিলাকত পইচা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। বিয়া বুলি ক'লে এনেও বহুত বেছি খৰচ হয়। তাৰপিছত আপোনালোকক দেখাই গৈছোঁ কোনখন ভাল লাগিছে, আপোনালোকে জনাব। মই কোনখন ল'লোঁ কোনখন প্ৰিণ্ট কৰিব লাগিছিলে সেইটো আপোনালোকক দেখাই আছোঁ অলপ দেৰি পিছত। চ' ফাইনেলি মই ছিলেক্ট কৰিলোঁ এইখন কাৰ্ড, আৰু একেবাৰে চিম্পল হয় আৰু দেখিও ভাল লাগিছিল। লুকটো একদম ধুনীয়া, গল্ডেন কালাৰৰ শ্বাইনিং কৰি থাকে। চ' এতিয়া এইখন প্ৰিণ্ট কৰিলে দিওঁ আৰু একেবাৰে শেষত প্ৰিণ্ট চিন কৰি অহাৰ পিছত মই আপোনালোকক ঘৰত দেখাম কেনেকুৱা হ'ল, ঠিক আছে? বিয়া কাৰ্ড ছপাবলৈ দি থৈ আহিছোঁ, আজি নিদিয়ে কাইলৈ মানে পঢ়ি মানে দিব চাগে আৰু, যিহেতুকে প্ৰিণ্ট কৰোঁতে সময় লাগে। এতিয়া আহি গৈছোঁ খুৰাৰ ঘৰত, যিহেতুকে বিহুৰ সময় চলি আছে, খুৰা ঘৰটো বুলি বিহু বুলি এপাক সোমাই যাওঁ। ত' সেয়াই আপোনালোকক অকণমান দেখালোঁ, ডেটটো দিলোঁ, এয়া খুৰা ঘৰ আমাৰ। হেল্ল' এভৰিওৱান, গুড ইভিনিং। টাউনলৈ যোৱা আপোনালোকক দেখাইছিলোঁ নহয় বিয়া কাৰ্ড বনাবলৈ গ'লোঁ, দি থৈ আহিলোঁ, কিন্তু আজি বিয়া কাৰ্ডখন উলিয়াই নানিলোঁ বাৰু। চ' আহি পাই দেখিছোঁ যে আলহী বহি আছে, আৰু কোন আলহী আহিছে আপোনালোকক অকণমানকৈ দেখাম, মানে এয়া চাওক। হেল্ল' গাইজ, কি খবৰ ৰাইজ আপোনালোকে জনাই দিব। দুজনী মাহী ছোৱালী হয়, এয়া ডাঙৰ মাহী ছোৱালী, এয়া সৰু মাহী ছোৱালী। বহুত দিনৰ মূৰত আহিছে, এইটো থাকিবলৈ আহে, মই আপোনালোকক ভিডিঅ'ত দেখাইছোঁ। এই কিন্তু নাহে, প্ৰথমবাৰ থাকিব আহিছে নেকি, মানে সৰুৰ পিছত যে নহয়, আগতে আহিছে মানে সৰুৰ পিছত, আৰু বহুত বছৰৰ পিছত থাকিব আহিছে। তো সেয়াই, আমি আচলতে এনেকে লগ পোৱা নহয়ে, কিন্তু মানে লগ পাই আছে ইমান বেছি ভাল লাগিছে। আৰু কি হয়, কাৰণটো কি লগ পোৱাৰ? বাৰ যিহেতু বিয়া আহি আছে, আপোনালোকে হয়তো গম পাইছে, আৰু দুমাহ বেছি, দুমাহ দুমাহ আমি এনেকে মানে কি আৰু বা মানে থাকিব, লগ নাপাম আৰু চাগে, এনেকে তিনিজনী চাগে আমি এনেকে লগ নাপাম আৰু, আজি আজি চাগে লাষ্ট বা বিয়াৰ আগত, সেইটো কাৰণে আমি আহিছো, গোটেইকেইজনী একেলগে ফূৰ্তি কৰিছো। চ' সেয়াই, আজি আমি ইমান বেছি হাঁহিলোঁ, ইমান বেছি হাঁহিলোঁ নহয় কিছুমান কথাত, মানে আপোনালোকক ভিডিঅ' কৰি দেখাবলৈ নহ'ল, আকৌ যদি তেনেকুৱা এটা মুভমেণ্ট আহে আপোনালোকক নিশ্চয়কৈ দেখাম। চ' সেয়াই, চাই থাকিব আপোনালোকে ভিডিঅ'টো। হেল্ল' এভৰিওৱান, আজি হৈ গ'ল নেক্সট ডে, আৰু কালি ৰাতি বিশেষকৈ ভিডিঅ' বনোৱা নহ'লে, আজিও এতিয়া 2টামান বাজিবই হ'ল, ভিডিঅ' বনোৱা হোৱাই নাই। কিন্তু এতিয়া ওলাইছোঁ ধুনীয়াকৈ তিনিজনী ফটো মাৰিবলৈ বুলি, উৎপাত মানে সেই তিনিজনী ফটো মাৰে বোলে। চ' সেয়াই, চাওক ধুনীয়া লাগিছে গোটেইকেইজনীকে, নহয় জানো গোটেইকেইজনী মানে গোটেইকেইজনী পুৰা চাদৰ মেখেলা ৰঘুলা একদম পিন্ধি ওলাইছোঁ, আৰু দেখিছে আমাৰ ঘৰৰ মানে ফুলত হামলা হৈছে পুৰা।
সেয়ে আপনার দেখাম বারো ফটোবিল চাই থাকিব। সো মোর যেহেতুকে বিয়া আর খুব কম দিনের ভিতরতে আহি আছে আর এনেকা আমি তিনজনী লগ নাপামে সেহে বোলো দুকইমান ফটো মারি থ আর ভিডিওটা বনায় থাকো ইউটিউবত হাসি থলে পিছলে চাব পাৰিম। আৰু দেখিছে বাইকলে মৰম মানে এজনীয়ে ফুলপাহ লগাও বুলি কৈ আছে ইজনীয়ে তাৰ ওপৰতে লগাইছে কি দেখিছে নাই ৰাইজ। সো হে দুকইমান ফটো মাৰো আপোনালোককো দেখাম আৰু আমাৰ গোটেই কেইজনীকে কেনেকুৱা নলগাবা গাইজ এইবিলাক ইগনোৰ কৰিব দেই ইগনোৰ কৰিব। সো গোটেই তিনিজনকে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট এটা কৰি জনাব দেই। সো গাইজ ফাইনেলি আমার বিয়া কার্ড উলাই গল এইখান চাওকছুন আপনাদেরকে মই আপোনালোকক বেক কেমেরা দি ভালদরে দেখামে বারো কেনে ধরনের ডিজাইন দিছো কি দিছো আর আপনাদের বনাবলে যাও তো দেখাইছি যে নহয়। সো এইখান অকনমানকে দেখাই দিও আপনাদের এইয়া এটা মই আপনাদের বেক কেমেরা দি ভালদরে দেখাম আর চিঠিবিলাক মানে কি জানেনে এরেঞ্জ করবলে বাকি আছে সববিলাক মানে এনেদরে ভাজ করা নাই মানে দেখিছে নহয় এইয়া আর খামত ভরাবলে আছে। সো সেইবিলাক খাম তো এতিয়া ওয়ান বাই ওয়ান চিঠিখিনি মই এরেঞ্জ করলো আপনাদেরকে বলো দেখাই থাকো যেহেতুকে কার্ড চাপাবলে যাওতে মই আপনাদের দেখাইছিল নহয় জানো হেহে বিয়ার কার্ড অহার পিছত তো আপনাদের নেদেখালে নহবই আর মই বিয়ার ভ্লগ হিসাবে একদম প্রথমেরপরা সকলোখিনি দেখাবলে চেষ্টা করে আছো বিয়ার কার্ড চাপা করারপা ফার্নিচার লওয়ালেকে মই সকলোখিনি দেখাই থাকিম ওয়ান বাই ওয়ান সেয়ে আপনাদের সেয়ে আশা করো আপনাদের ভিডিওবিলাক চাই ভাল পাবো আর ভিডিওবিলাক চাই যদি ভাল পায় লাইক শেয়ার আর চ্যানেলটি সাবস্ক্রাইব করবলে কিন্তু নাপাহরিব। তো এতিয়া বলক এই ভিডিওটো বিহুৰ সময়তে বনাইছো কিন্তু আপোনালোকে কেতিয়া পায় গম নাপাওঁ কাৰণ এইকেইদিন য'ত ত'ত গৈ থকা হৈছে ঘৰতো মানুহ আহি আছে সেয়েহে ভিডিঅ'টো মই এডিটেই কৰিব পৰা নাই। সো গাইজ এইখিনি হৈছে খামখিনি মানে য'ত যিখিনি ভৰাম আৰু এইখিনি এৰেঞ্জ কৰিবলৈ বাকী আছে আপোনালোকক প্ৰথমে অকণমান দেখাই লৈছোঁ এৰেঞ্জ কৰা ষ্টাৰ্ট কৰোঁ। কার্ড অলপখিনি এরেঞ্জ করা হল কিন্তু বাকি বহুতখিনি আছে এরেঞ্জ করবলে। সো মানে ভিডিওটা এইখানে শেষ করছো বাকিখিনি কাম মানে করলো আর আজি ভিডিওটো চাই কেনকা পালে জানাবছন বর বিশেষ একু দেখাব পৰা নাই যদিও সৰু সৰুকৈ আপোনালোকক ভ্লগটো দিবলৈ চেষ্টা করছো আশা করো ভিডিওটো চাই ভাল পাব যদি ভাল পালে এটা লাইক চ্যানেলটো শেয়ার আর সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব।